আবেলিৰ সময় আৰু এইখিনি সময়ত মই সাধাৰণতে ঘৰৰ চাদৰ ওপৰত থাকোঁ, চাদৰ ওপৰত বহি থাকোঁ, ৰ'দ লওঁ। আৰু তেনেকুৱাতে এই পাৰশালিয়ে ৰুণ দিলে, ইমান ভাল লাগিলে শুনি। আমাৰ ঘৰখনত বহুত পাৰ হৈছে, পাৰ মানে ৰাতি শোৱা মোৰ দিগদাৰ হৈ যায়। এদিনটো ৰাতি ইমান ভয় খালোঁ, ভাবিলোঁ এই চিলিংখনৰ ওপৰত কোন উঠিলে, একদম মানুহে খোজকঢ়াৰ নিচিনা এটা শব্দ। তাৰপাছত ভাইটিয়ে পিছদিনা দেখুৱাইছে এয়া পাৰহে হয়। আজিকালি বাৰু ভয় নালাগে, চাওকচোন ইমান মৰম লাগিছে। আৰু আমাৰ মানা, মানাই যেনিবা মই ক'ত বহি আছোঁ, কি কৰি আছোঁ, পিছে পিছে একেবাৰে চি আই ডি নিচিনা গম পায়ে যায়। নহ'লে মিনিক চিঞৰি থাকিব, অ' মিনি, অ' মিনি, মা ক'ত গ'ল, মা ক'ত গ'ল। ঘৰত থাকিলে মানে এক ছেকেণ্ডৰ কাৰণেও মোৰ পিছ নেৰেই। আৰু খুব ৰস পাইছে মোৰ লগত ৰ'দ লৈছে এইকণ সময়। অৱশ্যে মিছ আহিছিলে, তাই টিউশ্যনো ল'লে। তাৰপাছত এয়া তাইও অকণমান ৰ'দ লৈছে। ৰ'দ মানে কি, কমলা খাইছে, সেই কমলাৰে আৰম্ভ কৰিছে। কমলাও কমলা এনেকৈ নাখায় আকৌ দেই, জলকীয়া দিব, নিমখ দিব, ধনিয়া চনিয়া দি খুব ধুনীয়াকৈ খায়। আমাৰ ঘৰৰ চাদত এয়া মই, প্ৰিয়ংকা, মানা আৰু মিনি গোটেইবিলাকে ধুমধাম বগৰী খাইছোঁ, আৰু বগৰীৰ লগে লগে কমলাও খাইছোঁ। প্ৰিয়ংকা বা আৰু মোৰ লগত কথা পাতি মানাই চাদৰ ওপৰৰ পৰা আহিলে আৰু ইয়াৰ পঢ়া টেবুলত বহিছে। পঢ়া টেবুলত বহা নাই, চকীত বহিছে। যিয়ে নহওক, আহি পেলাই ৰুমটোত সোমাইছোঁ, দেখিছোঁ মানাই এইবিলাক কি খাই আছে, একদম কে এফ চি সাজু। ভাল নালাগে ন, কে এফ চি চে এফ চি আনি পেলাই এনেকৈ খাই থাকিলে। কেতিয়া অৰ্ডাৰ দিলে, অ' প্ৰিয়ংকাৰ পৰা অৰ্ডাৰ দিছিলে। প্ৰিয়ংকাই মানে কে এফ চি চে এফ চি আনিবলৈ, তাই চুইগি জমেটো একো ডাউনলোড কৰা নাই, আজি মানাই সেইকাৰণে তাৰ পৰা অৰ্ডাৰ দিছে। 50% অফ পাইছে হেনো, শুনকচোন। মানা কি খাইছা তুমি? বুৰগুৰ আহিব তোমাৰ এক্সামত। এইটো এইবিলাক তোমাৰ একদম সদায় সদায় এটা এটা বস্তু লাগেই ন, বুৰগুৰ বাৰ্গাৰ, তাৰপিছত গুৰগুৰ। কনচেনট্ৰেশ্যন লেভেল বাঢ়ে। যিমান অসমৰ পৰীক্ষাৰ্থী আছে সকলোৱে তোমাৰ লগতে নাজানে আকৌ বুৰগুৰ খাবলৈ। গ্ৰীণ টি লুজ কৰিবলৈ ফেট, বাৰ্গাৰ খাই পেলাই গ্ৰীণ টি খাই দিয়ক, ৱৰ্কআউট নকৰিলেও হ'ব মানুহে, ফেট কেনেকৈ দিব। আপোনালোক সকলোৱে ট্ৰাই কৰিব তন্দুৰী জিঞ্জাৰ বাৰ্গাৰ ফ্ৰম কে এফ চি, নট স্পনচাৰ্ড। কে এফ চিয়ে আমাক পইচা দিব লাগে ন, মই ইমান এডভাৰটাইজমেণ্ট কৰি আছোঁ। কে এফ চিও পগলা হৈ গৈছে চাগে, এইটো কি বস্তু, ৰেগুলাৰ এইপিনে বাৰ্গাৰ, এইপিনে আৰু এটা আনা নহয় কি বাকেট, কিবা বাকেট এটা আনা নহয়, ফেঞ্চি বাকেট নেকি, ফেমিলি পেক নেকি, কিবা এটা আনা যে তুমি। ফোনটো বেয়া হৈছে, ব্লাৰ নিচিনা হৈ গৈছে। মোহাৰিটো অঁ এতিয়াহে চাফা আহিছে, এতিয়া তোমাৰ বাৰ্গাৰটো সেইটো ভাল দেখিছে, এতিয়া লাগিছে যে তুমি এড দিছা। অঁ ফেট কেনেকৈ কমাব পাৰিবা না, অকণমান টিপছো দি দিবা নেকি, কোৱাচোন। বাৰ্গাৰ খাব, সেইটো কি বাৰ্গাৰ সেইটো কৈ দিয়া, তন্দুৰী জিঞ্জাৰ বাৰ্গাৰ। তাৰপিছত বাৰ্গাৰ খাই কি কৰিব, লিপটন লেমন টি খাই দিব, জিমলৈ নগ'লেও হ'ব, ৱৰ্কআউট কৰিব নালাগে আৰু, এইটো কৰিলে যি খাই পেলাই মুঠতে গ্ৰীণ টিটো খাই দিব লাগিব ন। জিমবিলাক যে এনেই খুলিলে, এই অসমত এগালমান জিম খুলিছে, ৱেষ্টেজ অফ টাইম মানি, মানে ইমান ধুনীয়া টিপছ দিছে, একেবাৰে কি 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 খাব লাগিব, কি খাব লাগিব, আগৰ পৰা কৈ দিয়াচোন, কি জিঞ্জাৰ কি, সেইটো খোৱাৰ পিছত লিপটন লেমন গ্ৰীণ টি খাব লাগিব, তেতিয়া একদম ফেটছবিলাক খোৱা হৈ যাব ন। মই ক'তে মৰি যাওঁ, এতিয়া ৰেকৰ্ড কৰা মানুহ হোৱা, মোক খাব দিয়া, ৰেকৰ্ড নাই কৰা, মই ৰেকৰ্ড নাই কৰা। জমনি এটা হৈছে, মই কাইলৈ এটা কথা এপিল কৰিব লাগিব জনসাধাৰণক, জিমবিলাক এনেই খুলিছে, তাৰ ঠাইত বেলেগ কিবা খুলিব পাৰিব। গ্ৰীণ টি খাই পেলাই, যিকোনো বস্তু খাই গ্ৰীণ টি খাই ফেটছ কমাওক মানাৰ নিচিনাকৈ। আৰু এতিয়া চবৰে বিৰাট ফূৰ্তি বিষয় যে সকলো বস্তুৱে খাব পাৰিব ন। পম পম আ পমু, আ পুনু, আকৌ খং উঠিব, তুমি পুনু মাতিছা, পুনু মাতিছেও, হে বুলি মাতিছে পম পমে, পুনৰ বুলি মাতিলে মাতিছে তোমাক, তাই বাৰ্গাৰ খাব দিব যোৱা, নাই কৰা দিয়া, দুইজনী খালি এইটোৱে আৰু, এই ভগৱান তুমি পানী কিয় গৰম কৰিছা, সেইটো কথা কোৱা, তাই কিবা এটা বনাই আছে, মুখখন এনেকৈ এনেকৈ কেলে দিছা,
আয়ো মানুহবিলাকে নিজকে বহুত টেঙৰ বুলি ভাবে এই ধৰা কম পম মই কেতিয়াও উলিওৱা নাই কিন্তু সন্মুখৰ এনেখন নিজে নিজে ওলাই আছে ইমান অকোৱা ছোৱালী এজনী যা মানা এতিয়া খাই থাকা তুমি ফেটছ কমাই দিয়া আমাৰ বহুত বহুত শুভেচ্ছা তোমালৈ হ'বনে মাকৈ আৰু মেগি এই শিক্ষাৰ্থীৰ কাৰণে আনিছে মাকৈ কেইটা পালা দুটা কেইটকাত বিশ টকাত এইয়া বিশ টকাত বিশ টকাত দুটা নহয় হেৰি কি এটাত ত্ৰিশ টকা দুটাত চল্লিশ কি এটাত ত্ৰিশ টকা দুটাত চল্লিশ এটাত বিশ দুটাতে বিশ বিশ চল্লিশ অঁ তাৰপিছত তুমি অকল দুটা আনিলা অঁ তিনিটা নানিলা পৰীক্ষাৰ্থী মানে মোবাইল অফ কৰা তুমি কিয় মোবাইল চাই আছা পৰীক্ষাৰ্থীক দিছে এয়া মিনিয়ে আজি মিনিয়ে ষ্টাইল মাৰি গৈছে একদম কবই নালাগে পুৰা এয়া দেখুৱাই দিয়া লিপষ্টিক কাজল কাজল চকুটো মুদি দিয়া এয়া মানাই আইলাইনাৰ লগাই দিয়ে সদায় কবালে ওলাই গলে বেবি বিশ মিনিটত পাই যাব ফুচকা অনুভক মাতি পঠিয়াইছো তাক পইচা দিম সি এনে আনি নিদিয়ে উৰিতে দেখিছ মই তোক কিমান বস্তুবোৰ ফুলফিল কৰি থাকো দেখিছ দেখিছ মই তোৰ চব কথা কেনেকে ফুলফিল কৰি থাকো মূৰ্খ এয়াই হৈছে পৰীক্ষাৰ্থীৰ নমুনা কৈছা অনুপ দা বুলি ক'ব লাগে অঁ অনুপ কাইদেউ এতিয়া ইয়াত চলি আছে চেলেঞ্জ দেই চেলেঞ্জ ভিডিঅ' এইটো আৰু এতিয়া কি চেলেঞ্জ চলি আছে কৈ দিয়া ফুচকা চেলেঞ্জ এয়া ভৰাই আছে ফুলফিল কৰি আছে আগৰখিনি খালে খাই পেলাই এতিয়া মনত নাই খোৱা আগৰখিনি খালে খাই পেলাই এতিয়াখিনিত মনত পৰিলে চেলেঞ্জ কৰিব লাগে বুলি এটা এটা প্লেট হজম কৰিলে অলৰেডি এতিয়া লাজত দুইজনী নাকত ধৰিছে সেইকাৰণে নাই খোৱা বুলি কৈ আছে কাৰণ এজনীয়ে বাৰ্গাৰ খালেতো আগতে গতিকে এতিয়া বাৰ্গাৰৰ পিছত কি খালা মাকৈ মাকৈ মাকৈটো নেখালে মাকৈ আধা খোৱা হ'ল সেইটো এনেই নষ্ট গ'ল বিশ টকা এতিয়া ফুচকা চেলেঞ্জ এতিয়া কি হ'ব কথাটো কৈ দিয়া নিয়মাৱলীখিনি এইখিনি কি এইখিনি হ'ল পানী আৰু ইয়াত হ'ল তিনিটা সেইখিনি কি চিটি মাৰি আছে কি কমাই থৈ আহা অঁ এয়া হ'ল তিনিটা ফুচকা মোৰ আৰু এয়া হ'ল তিনিটা ফুচকাৰ মিনিৰ দেই আমি ইয়াতে তিনিটা দেখাই দিওঁ তাৰপিছত এইখিনি হ'ল তেতেলী পানীখিনি তেতেলী পানীখিনি আৰু এতিয়া আমি কৰিম ফুচকাৰ চেলেঞ্জ উইনাৰ কোন হ'ব মই আগতেই ক'ব পাৰোঁ বেবিলে বেবিলে নালাগে বেবিলে নালাগে এতিয়া এতিয়া সময় দেৰি হৈ যাব আৰু অকণমানো সময় লছ কৰিব নোৱাৰা মই এতিয়া টাইমিং দি দিছোঁ মিনি সাজুনে সেইটো পিছত মই এইটো নাই নাই তাই নাথাকে থাকিব মানে তুমি কি প্ৰথমতে নে হেৰি দিবা মিনিক মানে এতিয়া ফুচকা চেলেঞ্জটো এইখিনি থিয় কৰাই ৰখা হৈছে কিন্তু তাই বহিলে মোৰ কেমেৰাটো মুভ কৰাবলৈ দিগদাৰ হ'ব আৰু এতিয়া আমাৰ যোনে এক মিনিটত খতম কৰিবলৈ পাৰে এক মিনিটত জিকিব মই এতিয়া টাইমাৰটো ছেট কৰি দিছো দেই এক মিনিটত মিনি মুখখন ইমান অকণমানি ফুচকাটো সোমামনে আজি হাৰিবই কি কাৰণে হাৰিব সেইটো কথাও মই ক'ম জিকিলে কি কাৰণে জিকিব সেইটোও মই কম বিশ্লেষণ কৰি দিম হ'ল হ'ল অ মোৰ ফোন আহি যাব পাৰে এক মিনিট মই এৰোপ্লেন মোডত দি লওঁ এয়া সকলোৱে দেখিছে এক মিনিট কৰি দিম আমি দেখা পাই দেখিম টাইমাৰটো
লাস্টত দেখুৱাই দিম আপোনালোক সব এটা জিৰো ষ্টাৰ্ট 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 ওকে 3 2 ৰবা ৰবা 3 2 1 গো মিনি আগতে ভৰাই থৈছিল মিনি ফাষ্ট ফাষ্ট মিনি মিনি জিকিলে মিনি জিকিলে মিনি জিকিলে খতম এতিয়া থাকিলে এইকাৰণে নিয়মাৱলীটো ভালদৰে নজনাৰ কাৰণে এইটো অৱস্থা হ'ল দুজনীয়ে জিকিলে মই দুইজনীকে উইনাৰ দিছো সেইজনী পানী তেতেলি পানী খাই এতিয়া পেট বেয়া হ'লে কিন্তু মোক নক'বা সেইটোহে কথা দেই তোমালোকৰ কিমান সময়ৰ ভিতৰত হ'ল চাওঁ এক মিনিট নহ'লগৈ কিমান 18 seconds টোপোলাটো আছে এইপিনে এতিয়া মই অলপমান বাদাম খাওঁ বাদাম খাই খাই আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ মানা আৰু মিনিৰ আজি চেলেঞ্জটো যদিও কমপ্লিট হ'ল ফুচকা চেলেঞ্জটো কিন্তু পৰীক্ষাৰ পিছত হ'ব বুলি মিনিয়ে আকৌ মানাৰ লগত চেলেঞ্জ কৰি থৈছে যিয়ে নহওক ভিডিঅ'টো কেনে পালে জনাবলৈ নাপাহৰিব